এজন মুসলমান যুবকের একটা ভিডিও এই মুহূর্তে ধুমুহার গতিত ভাইরাল হয়েছে। এইজন যুবকজন ধুমুহার গতিত ভাইরাল হয়েছে মুসলমান যুবকের ভিডিও। ভিডিও কিয় ভাইরাল তাক লো এই মুহূর্তে আটাইতকৈ ডাঙর প্রশ্ন সৃষ্টি হয়েছে। ভাইরাল ভিডিওক লৈ এই মুহূর্তে চাঞ্চল্য সৃষ্টি হয়েছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নাম আছে, শৃঙ্খ চলিহার নাম আছে, অসমীয়ার নাম আছে, অসমর নাম আছে, ককাকৰ নাম আছে, লগত নাম আছে উজনি সেই সংগঠনসমূহৰ, যিসমূহ সংগঠনে ইতিমধ্যে মিয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে। এই সংগঠনৰ নামসমূহ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ নাম আছে, নাম আছে বীৰ লাচিত নেতা শৃঙ্খ চলিহাৰ। এই নামসমূহ কিয় লৈছে, কিয় ভিডিঅ' ভাইৰেল হৈছে, ভিডিঅ'ক লৈ কিয় চাঞ্চল্য হৈছে, ভিডিঅ'ক লৈ প্ৰতিক্ৰিয়া কিয় হৈছে, ভিডিঅ'টো কিয় ভাইৰেল হৈছে? এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত এই ভিডিঅ' ভাইৰেল হোৱাৰ কাৰণটো হৈছে যে ভিডিঅ'টোৱে কিছুমান কথা কৈছে যিখিনি বিস্ফোৰক, যাৰ অৰ্থ বিস্ফোৰক, যাৰ সাৰমৰ্ম তাতকৈ বিস্ফোৰক। এই মুহূৰ্তত দৃশ্যটো আগবঢ়াইছো, দৃশ্যটো মন কৰক। এইজন মন কৰক, তেওঁ মুখে কিবা এটা কৈ আছে, সন্মুখত এখন শৰাই আছে, শৰাইখন আপুনি নিশ্চয় দেখিছে। ভালদৰে মন কৰক, পুনৰ মন কৰক, ভালদৰে চাওক। এইজনে এজন যুৱকজন, যিজন যুৱক এই মুহূৰ্তত আটাইতকৈ বেছি ভাইৰেল হৈছে, যিজন যুৱক এই মুহূৰ্তত ধুমুহাৰ গতি ভাইৰেল হৈছে, যিজন যুৱকে এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত ভূমিকম্প আনিছে, যুৱকজনৰ নাম হৈছে এই মুহূৰ্তত ক'ব বিচাৰিছে নামটো, যুৱকজনৰ নাম হৈছে তেওঁ ৰহমত উল্লাহ। ঘৰ তেওঁৰ সোণতলিত, সংখ্যালঘু অধ্যুষিত এলেকা সোণতলি। সোণতলি হৈছে কামৰূপ জিলাৰ এখন ঠাই, যিখন সোণতলিক লৈ ইতিমধ্যে বিভিন্ন প্ৰতিক্ৰিয়া হয়। সোণতলি বোলে মানুহে পাচলিত সাৰ দিয়ে বুলি কয়, সোণতলিৰ মানুহে পাচলি খেতি কৰিলে পাচলিত বৰবি দিয়ে বুলি একাংশ লোকে কয়, সোণতলিৰ মানুহৰ ভাষাক লৈ প্ৰশ্ন কৰে, সোণতলিক মানুহবিলাক অসমীয়া নহয় নি বুলি প্ৰশ্ন কৰে, সোণতলি মানুহে কি কি কাম কৰে তাক লৈ সন্দেহ কৰে। এই সন্দেহসমূহ নোহোৱা হ'ব, এই সন্দেহ নোহোৱাব, কাৰণ যুৱকজনে কেইটামান কথা কৈছে। তেওঁ কৈছে মোৰ ককাৰ ভাষা সংস্কৃতি আছিল অসমীয়া, নিজকে আমি অসমীয়া বুলি কৈছিলোঁ, কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই, শৃংখল চলিহাই আমাক কি অসমীয়া বুলি পৰিচয় দিয়া কাৰণে বেয়া পাইছে নেকি, এইধৰণে প্ৰশ্ন কৰিছে তৃষ্টা সংগঠনক। প্ৰশ্ন বাৰে বাৰে কৈছে। যুৱকজনৰ ভিডিঅ' দেখিলে আপুনি গম পাব যে তেওঁ কি ধৰণে কৈছে, যে আমি অসমীয়া হোৱাৰ কাৰণে, আমি অসমীয়া কোৱাৰ কাৰণে আমাক বেয়া পায় নেকি, এইধৰণে প্ৰশ্ন কৰিছে। আৰু যুৱকজনৰ যিটো ভিডিঅ' এই মুহূৰ্তত ধুমুহাৰ গতিত ভাইৰেল হৈছে, আৰু যুৱকজনৰ ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভূমিকম্প আনিছে, ধুমুহা আনিছে, চাঞ্চল্য সৃষ্টি কৰিছে, প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। এই মুহূৰ্তত সেই এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত আগবঢ়াইছো। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, শৃঙ্খল চলিহা, ত্রিশটা সংগঠনের নেতৃবৃন্দর ওসর হাত জোর করে আঁঠু গাড়ি পান তামোল দিয়ে আমি ক্ষমা বিচারিছো। লগতে যদি আমার মাতৃভাষা অসমীয়া কোয়াটো আপনাদের নিবিচারে, যদি মাতৃভাষা অসমীয়া লিখাটো নিবিচারে, আর যদি আমি অসমীয়া হিসাবে পরিচয় দিয়াটো আপনাদের নিবিচারে, আপনাদের আহ্বান অতি সোনকালে আপনাদের হ্যাঁ রাজহুয়াকৈ স্পষ্ট করক। মোৰ ককাৰ ভাষা সংস্কৃতি আছিল অসমীয়া, নিজকে পৰিচয় দিছিল অসমীয়া বুলি। মোৰ দেউতাৰ ভাষা সংস্কৃতি অসমীয়া, নিজকে পৰিচয় দিছিল অসমীয়া বুলি। মোৰ ভাষা সংস্কৃতি অসমীয়া, মাতৃভাষা লিখো অসমীয়া, পৰিচয় দিওঁ নিজকে অসমীয়া বুলি। এয়া যদি অপৰাধ, এয়া যদি ভুল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা, শৃংখল চলিহা, ত্ৰিশটা সংগঠনৰ নেতৃবৃন্দৰ ওচৰত হাত জোৰ কৰি। নিশ্চয় আপুনি শুনিলে সেই মন্তব্য, তেওঁ কি কৈছে, এখন শৰাই লৈছে, শৰাই লৈ তেওঁ প্ৰশ্ন কৰিছে, মই অসমীয়া, অসমীয়া কওঁ, অসমীয়া আমি ভাষা কথা পাতো, অসমীয়া হোৱাৰ কাৰণে মোক বেয়া পাইছিল তেওঁ প্ৰশ্ন কৰিছে। তেওঁ কৈছে শৃংখলীয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা, এইসকলে অসমীয়া কোৱাৰ কাৰণে বেয়া পাইছে নেকি, এইধৰণে প্ৰশ্ন কৰিছে। প্ৰশ্ন আৰু কৈছে, এই প্ৰশ্নক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া হৈছে। তেওঁ কৈছে যে অসমীয়া কোৱা, অসমীয়া ভাষা সংস্কৃতি কোৱা, অসমীয়া ভাষা ধৰি ৰখা আমি বেয়া মানুহ নেকি, এইধৰণে কৈছে ৰহমত উল্লাহ। নামটো পুনৰ কৈছোঁ, ৰহমত উল্লাহ। তেওঁক লৈ, তেওঁৰ মন্তব্যটোক লৈ, তেওঁৰ ভিডিঅ'ক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া আৰম্ভ হৈ গৈছে, ধুমুহা আহিছে, ছ'চিয়েল মিডিয়াত চৰ্চা হৈছে, সকলোৱে কৈছে তেওঁ কিয় এইধৰণে কৈছে, তেওঁ মনত দুখ পাইছে নেকি। উল্লেখযোগ্য কথা এয়াই যে ৰহমত উল্লাহ এজন শিক্ষিত যুৱক, তেওঁ এজন শিক্ষিত যুৱক, পঢ়া শুনা কৰা যুৱক, তেওঁ মনত দুখ পাইছে। তেওঁ দুখ পাই কৈছে যে
তৃষ্ণা সংগঠন আছে, মই ক্ষমা বিচাৰিছো, মই ক্ষমা প্ৰাৰ্থী, মই ভুল কৰিছো নেকি, মই ভুল কৰিছো নেকি, মই ভুল কৰিছো নেকি, বাৰে বাৰে এই কথাখিনি তেওঁ কৈছে। তেওঁ কি কৈছিল পুনৰ শুনি লওক, শুনিলে আপুনি গম পাব যে তেওঁ খং কিয় উঠিছে, তেওঁ এইধৰণে কিয় কৈছে, এই আসন কিয় কৰিছে, পুনৰ চাই লওক। মোৰ ককাৰ ভাষা সংস্কৃতি আছিল অসমীয়া, নিজকে পরিচয় দিছিল অসমীয়া বলি। মোর দেউতার ভাষা সংস্কৃতি অসমীয়া, নিজকে পরিচয় দিছিল অসমীয়া বলি। মোর ভাষা সংস্কৃতি অসমীয়া, মাতৃভাষা লিখো অসমীয়া, পরিচয় দিও নিজকে অসমীয়া বলি। এয়া যদি অপরাধ, এয়া যদি ভুল, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, শৃঙ্খল চলিহা, ত্রিশটা সংগঠনের নেতৃবৃন্দর ওসরত হাত জোর করে আঁঠু গাড়ি পান তামোল দি আমি ক্ষমা বিচারিছো। লগতে যদি আমার মাতৃভাষা অসমীয়া কোয়াটো আপনাদের নিবিচারে, যদি মাতৃভাষা অসমীয়া লিখাটো নিবিচারে, আর যদি আমি অসমীয়া হিসাবে পরিচয় দিয়াটো আপনাদের নিবিচারে, আপনাদের আহ্বান অতি সোনকালে আপনাদের হ্যাঁ রাজহুয়া কই স্পষ্ট করক। যে কোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017330